अब क्या जी एचएस सेकंड ईयर इंग्लिश और एटा मोय साधन टेस्ट पातिसु टेस्ट टू क्वेश्चन बिला दिया होसे याते अर्थात टेंस आरो क्वेशनस ऑफ टेस्ट पा होसे बिषय फोटो देखि बोले पाइसे सो प्रथम सेंटेंस टू हॉल ही वेंट आउट आफ्टर ही लॉक द डोर एक एटा सेंटेंस आरो एनपा सेंटेंस पाई आमार की होय साधारणते आमार टेंस करेक्शन आहि थाके आरो निश्चित लगे जाने जे जेतिया कोनो सेंटेंस ऑफ बिफोर बा आफ्टर थाके आर तारे एटा अंक जेतिया पास सिग्निफिकेंट टेंस ऑफ थाके आंत अंक साधारणते की लेखा होय पास परफेक्ट टेंस ऑफ लिखा होय गोरिके देखा गोल जे ही वेंट आउट आफ्टर ही लॉक द डोर ए सेंटेंस टू आफ्टर आसे आर तारे फर्स्ट पार्ट टू की ओर आसे पास इंडिफिनिट टेंस ऑफ आसे गोरिके डेफिनेटली सेकंड पार्ट टू की होबो पास परफेक्ट टेंस ऑफ होबो गोरिके यार आंसर टू होबो ही हैड लॉक्ड द डोर अर्थात पास परफेक्ट बोली को अलग अलग सब्जेक्ट टू विषय की होबो हैड आइबो आरो भार्बर की पास पार्टिसिपल लिखबो लगे गोरिके आंसर टू की होबो हैड लॉक ओके निश्चय बुझी पैसे हैड लॉक एल ओ सी के ई डी ओके माने की ही वेंट आउट आफ्टर ही हैड लॉक्ड द डोर अर्थात तेउ द्वार ताला मरा पिसत ते उलाई गइसिल अर्थात अतीत दुटा काम होइसे तारे जितु आगत हेबे पास परफेक्ट ताला मरा काम तो जे आगत होइ गेल जाय कने एक किते सिखबो लागबो पास परफेक्ट को सिखबो लागबो आरो उलाई जो काम तो पिसत होल एकाने ही पास तीन दिन दैट इज व्हाई वी हैव रिटेन हियर ही वेंट आउट आफ्टर ही हैड नॉक्ड द डोर नेक्स्ट क्वेश्चन टू होल मेनी पीपल किल इन द वार लास्ट ईयर लास्ट ईयर जेतिया आसे निश्चय जानिबो ई सिंपल पास्ट लिखिबो लगे सेंटेंस अर्थात अति गुजा जिकोनो सन जो बने जुरी समय थाके तेले हे सेंटेंस को अदा किय लिखिबो लगे पास्ट इंडिफिनिट टेंस लिखिबो लगे गोरिके डेफिनेटली एतु पास्ट इंडिफिनिट टेंस होबो जदि पास्ट इंडिफिनिट टेंस बोली भाबि मुनो पाइ जदि लिखि दे मेनी पीपल किल्ड इन द वर्ल्ड लास्ट ईयर तेते हले किंतु सेंटेंस न होबो यो यार तेतिया आपुनि सब आई किल्ड हले मय मारिसिलु एबार जदि कोआ हाय मेनी पीपल किल्ड बहुत मानुहे मारिसिल इन द वर्ल्ड लास्ट ईयर तो जो बसर जुद्ध बहुत माने मारिसिल सेंटेंस टू किंतु अर्थ ठीक न हल बहुत माने मारिसिल न हय काक मारिसिल तार कोनो उल्लेख नाय ओदिके देखा गोल जे बहुत माने मारिसिल न हय बहुत मानु मरिसिल अर्थात जुआ जुद्ध बहुत मानु मरिसिल ओदिके निश्चय पास्ट इंडिफिनिट टेंस लिखिबो लागबो किंतु पैसिव फॉर्म लिखिबो लागबो दा कारण पैसिवर स्ट्रक्चर कि सब्जेक्ट टू सब वाज बा वेयर आइबो आरो भार्बर कि पास्ट पार्टिसिपल लागबो लिखिबो लागबो दा कारण इतु कि होबो मेनी पीपल वेयर किल्ड पीपल आसे दा कारण कि होबो वेयर होबो रेगे मेनी पीपल वेयर किल्ड किल टू एबार कि होइसे पास्ट टेंस न हाय पास्ट पार्टिसिपल होइसे गोटिके डेफिनेटली इतु मेनी पीपल वेयर किल्ड इन द वर लास्ट ईयर निश्चय बुझि पाइसे many people were killed in the war last year again you ever read war and peace ekhon kitabor nam nishchoy apnaloke jane je this famous book was written by Leo Tolstoy Leo Tolstoy likha ekhon kitabor nam hol war and peace aru sentence tu hekot ki ase question mark ase gotike iyak tense correction koribo laibo kintu questionot koribo laibo aru prashno tu khuda hoyse je you ever read war and peace orthat तुम के वार एंड पीस नाम किताबन पढ़ीसाने गए पढ़ीसाने कर लगे लगे निश्चय ये कि हम प्रेजेन्ट पार्फेक्ट हम गए प्रेजेन्ट पार्फेक्ट जो आम लिखो कि हम यू हेव एवार रेड अर्थात यूर लगत हेव आरो भार्बर पास पार्टिसिपल रीड रेड रेड ही गए यू हेव एवार रेड वार एंड पीस ओके जो लिखी दूँ हमने नियो क्वेश्चन मार्क आसे जार कारण हेव तो आम लगे आगत लिख लगे गोटे कम्प्लीट सेंटेंस की हम हेव यू एवर रीड वार एंड पीस कि लिख लगे हेव यू एवर रीड वार एंड पीस हेव यू एवर रीड वार एंड पीस बाकी बार एक थकने लिखिल सो निश्चय बुझी पासे हेव यू एवर रीड वार एंड पीस के हल जे सेंटेंस टू प्रेजेंट परफेक्ट टेंस और क्वेश्चन मार्क थका कारण इमें किलिया अक्सिलरी वर्ब तो आसे हेव हेव तो आम आगत आनी दी निश्चय जाने क्या सेंटेंस जो अक्सिलरी वर्ब थके क्वेश्चन इंटरगेटिव हेव तो आगत लिखिले हो जाए अक्सिलरी वर्ब तो आगत लिखिले ही इंटरगेटिव हो जा नेक्स्ट आसे नॉट सी हिम सिंस लास्ट मान्थ जो माहर आम तक देखा ना
গটিকে এটু আমি আনাতে গ্রামারত নথকা এটা নিয়ম মুখে মুখে কোয়া বা অভিজ্ঞতার ফলৰ পৰা কোয়া এটা নিয়ম কব পাৰো যেতিয়া কোনো সেন্টেন্স হয় কি থাকে সিন্স ফর এ টিল নাও আদি থাকে আর সেন্টেন্সটো যেতিয়া নেগেটিভত থাকিব তেতিয়া তাক আমি প্রেজেন্ট পারফেক্ট টেন্সত লিখো নিশ্চয় বুঝি পাইছে কথাটো যেতিয়া সিন্স ফর এ টিল নাও থকা সেন্টেন্সটো যেতিয়া নেগেটিভত থাকে তেতিয়া তাক সাধারণত কি হত লিখা হয় প্রেজেন্ট পারফেক্ট টেন্সত লিখা হয় এইটো আমার অভিজ্ঞতার ফলৰ পৰা কোৱা এটা কথা কিন্তু গ্রামেটিক্যালি যদি আমি সেন্টেন্সটো বুঝি লও কি হব উই নট সি হিম সিন্স লাস্ট মান্থ যোৱা মাহৰ পৰা আমি তাক দেখা পোৱা নাই গতিকে যিটো কাম এতিয়ালৈকে হোৱা নাই সেই কামটো প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখা হয় আর যিটো কাম অলপতে হৈ গৈছে সেইটো কি প্ৰেজেন্ট পাৰফেক্ট টেন্স অর্থাৎ দুটা মনত ৰাখিব যে এফাৰ্মেটিভত বা পজিটিভত যিটো কাম অলপতে হৈ গৈছে সেইটো কি প্ৰেজেন্ট পাৰফেক্ট আর যিটো কাম এতিয়ালৈকে হোৱা নাই সেইটোও প্ৰেজেন্ট পাৰফেক্টত লিখা হয় গতিকে সেইফালে এইটো কি হ'ব প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখিম আৰু চিম্পলি সহজভাৱে যদি মনত ৰাখিব খোজো কি কওঁ যে যেতিয়া কোনো সেন্টেন্সত নিগেটিভ সেন্টেন্সত চিন্স ফর ইয়ের টিল নাও থাকিব তেতিয়া তাক আমি কি কৰিম প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখি দিম অর্থাৎ ইংলিশ বুজি পাওঁ নাপাওঁ কোনো কথা নাই হয়নে নহয় চিন্স ফর ইয়ের টিল নাও আৰু সেন্টেন্সটো কিহত থাকিব লাগিব নিগেটিভত থাকিব লাগিব গতিকে কি হ'ব উই হ্যাভ নট সিন প্ৰেজেন্ট পাৰফেক্ট কনষ্ট্ৰাকশ্যন কি সাবজেক্টৰ পিছত হ্যাভ লাগিব তাৰপিছত নট আছে নট লিখিলোঁ সি স সিন লিখিলোঁ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল সো উই হ্যাভ নট সিন হিম সিন্স লাষ্ট মান্থ অর্থাৎ যোৱা মাহৰ পৰা কি কৰা নাই আমি তাক দেখা পোৱা নাই এবাৰ ইউ ৱাশ ইউৰ হেণ্ডছ বিফৰ ইউ টেক ইউৰ মিল ধুনীয়া চেণ্টেন্স এইটো এটা আৰু মানে যিটো নেকি আমাৰ স্বাস্থ্য সম্পৰ্কীয় সচেতনতাৰ কাৰণে এনেকুৱা চেণ্টেন্স আমাৰ লিখা হয় যে তোমালোকে নিশ্চয় বা তুমি খোৱাৰ আগতে হাত ধোৱা এইটো কথা কোৱা হৈছে আৰু এইটো আমি সকলোৱে কৰোঁ অৰ্থাৎ খানা খোৱাৰ আগতে আমি কি কৰোঁ হাত ধোওঁ কিন্তু ইয়াতে কুৱেশ্যন মাৰ্ক দিয়া হৈছে কুৱেশ্যন মাৰ্ক দিয়া হৈছে মানে নিশ্চয় প্ৰশ্ন কৰা হৈছে যে তুমি খানা খোৱাৰ আগতে হাত ধোৱানে তুমি খানা খোৱাৰ আগতে সদায় হাত ধোৱানে দেন ইউ ৱাশ ইউৰ হেণ্ডছ বিফৰ ইউ টেক ইউৰ মিলছ গতিকে এইটো নিশ্চয় প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ চেণ্টেন্স এইটো কিন্তু চেণ্টেন্সৰ মিনিং বুজি পাব লাগিব কাৰণ বুজি নাপালে কেতিয়াবা আমি এনচাৰ কৰিব নোৱাৰোঁ বহুত ক্ষেত্ৰত আকৌ বুজি নোপোৱাকৈও কৰিব পাৰোঁ যেনেকৈ আগতে কৈছিলোঁ চিন্স ফৰ ইয়েৰ টিল নাও থকা চেণ্টেন্স নিগেটিভ চেণ্টেন্স প্ৰেজেণ্ট পাৰফেক্টত লিখোঁ কেতিয়াবা অলৱেজ এভৰিডে থাকিলে আমি কি প্ৰেজেণ্ট ইনফিনিটিভত লিখোঁ কিন্তু ইয়াতে অলৱেজ এভৰিডে একো নাই কিন্তু এইটো সচৰাচৰ সঁচা কথা যাৰ কাৰণে ই প্ৰেজেণ্ট ইনফিনিটিভ টেন্সত হ'ব কিন্তু ইয়াৰ মিনিংটো বুজি পালেহে আমি লিখিব পাৰিম গতিকে দেখা গ'ল যে ইয়াত প্ৰেজেণ্ট ইনফিনিটিভ টেন্স লিখিলে কি হ'ব ইউ ৱাশ ৱাশে থাকিব ইউ ছেকেণ্ড পাৰ্চন গতিকে ইয়াতে ভাৰ্বৰ লগত এজ বাই আছে একো নাহে কিন্তু এইবাৰ দেখা গ'ল যে চেণ্টেন্সটোৰ শেষত কি আছে কুৱেশ্যন মাৰ্ক আছে গতিকে কুৱেশ্যন মাৰ্ক আছে মানে ডেফিনেটলি মাষ্ট বি ইণ্টাৰগেটিভ চেণ্টেন্স গতিকে ইণ্টাৰগেটিভ চেণ্টেন্সক আমি সাধাৰণতে প্ৰেজেণ্ট ইনফিনিটিভ টেন্সক আমি যদি ইয়াক কাৰেকশ্যন কৰি লিখোঁ আগত কি লিখিব লাগিব ডু বা ডাজ লিখিব লাগিব কি লিখিব লাগিব ডু বা ডাজ এতিয়া ইউৰ লগত কি আহিব ইউ হ'ল ছাবজেক্ট ছেকেণ্ড পাৰ্চন গতিকে ইয়াতে আৰু ৱাশ আছে গতিকে ৱাশেই হ'ব ইয়াৰ লগত ৱাশ যিহেতু হ'ব গতিকে ইয়াতে ডুৰ সহায় ল'ব লাগিব গতিকে চেণ্টেন্সটো কি হ'ব ডু ইউ ৱাশ ইউৰ হেণ্ডছ কি হ'ব ডু ইউ ৱাশ বাকীখিনি একেটাই হ'ব কুৱেশ্যন মাৰ্ক দিলে চেণ্টেন্সটো কমপ্লিট হৈ যাব চ' নিশ্চয় বুজি পাইছে মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইবাৰ দিছ পেপাৰ এতিয়া টুৱাইচ উইকলি ইয়াতে কি আছে সপ্তাহত দুবাৰকৈ ঘনে ঘনে হয় বা সদায় হোৱা কাম আমি কি টেন্স লিখোঁ প্ৰেজেণ্ট পাৰ্ফেক্ট ইনডিফিনিট টেন্সত লিখোঁ বা চেণ্টেন্সটো যদি আমি পঢ়ি লওঁ তথাপি বুজি পাম এই পেপাৰখন সপ্তাহত দুবাৰ ওলায় সপ্তাহত কেইবাৰ ওলায় দুবাৰ ওলায় গতিকে সদায় হোৱা কাম বা সপ্তাহত এইটো হৈ থাকে গতিকে এনেকুৱা চেণ্টেন্স আমি কি টেন্স লিখিব লাগিব প্ৰেজেণ্ট ইনডিফিনিট দিচ পেপাৰটো হ'ল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে ইয়াতে কি লিখিম এপিয়াৰৰ লগত এছ এটা দি দিম অ'কে দিচ পেপাৰ এপিয়াৰ্চ টুৱাইচ উইকলি কি লিখিব লাগিব দিচ পেপাৰ এপিয়াৰ্চ টুৱাইচ উইকলি এইবাৰ দ্য ৱৰ্ক কমপ্লিট লাষ্ট নাইট ইয়াতে কি আছে লাষ্ট নাইট আছে আগতে যেনেকৈ আমাৰ কি আছিলে লাষ্ট ইয়াৰ আছিলে গতিকে লাষ্ট নাইট আছে লাষ্ট নাইট থাকিলেও কি হ'ব প্ৰেজেণ্ট পাষ্ট ইনডিফিনিট টেন্সত লিখিব লাগিব কি টেন্স লিখিব লাগিব পাষ্ট ইনডিফিনিট গতিকে পাষ্ট ইনডিফিনিট লিখিলে কি হ'ব দ্য ৱৰ্ক কমপ্লিটেড লাষ্ট নাইট যদি লিখোঁ কামটোৱে যোৱা ৰাতি শেষ কৰিছিল হ'ব কিন্তু আচলতে চেণ্টেন্সটো মেনে কি কামটো যোৱা ৰাতি শেষ হৈছিল বা শেষ কৰা হৈছিল গতিকে ই পাষ্ট ইনডিফিনিট টেন্সত পেছিভ ভইচত লিখিব লাগিব দ্য ৱৰ্ক ৱাজ কমপ্লিটেড কি হ'ব ৱৰ্ক ৱাজ কমপ্লিটেড হ'ব গতিকে কি হ'ব ৱাজ কমপ্লিটেড অ'কে নিশ্চয় বুজি পাইছে দ্য ৱৰ্ক ৱাজ কমপ্লিটেড লাষ্ট নাইট
এবার লাস্ট ওয়ান টেনশন হি সেড দ্যাট হি অ্যাপিয়ার ইন দ্য এক্সামিনেশন দ্য ফলোয়িং ইয়ার অর্থাৎ অহা বছর তেও পরীক্ষাত অ্যাপিয়ার হব গতি এই ইফালে কি পাস্ট ইন্ডিফিনিট টেন্স আছে সেড আছে গতি রিপোর্টিং ক্লজ যেটা পাস্ট টেন্সত থাকে তেতিয়া রিপোর্টেড ক্লজ আমি কি পাস্ট টেন্সত লিখিব লাগে কিন্তু আছে ফলোয়িং ইয়ার নেক্সট ইয়ার হব তার মানে নেক্সট ইয়ার তো ফলোয়িং ইয়ার হয়ে গেছে ইনডাইরেক্ট স্পিচত গতি এইবার আমি এই এপিয়ারটো কি হিসাবে কারেকশন করব লাগবে ফিউচারৰ পাস্টত অর্থাৎ হি সেড দ্যাট হি উড এপিয়ার ইন দি এক্সামিনেশন দ্য ফলোয়িং ইয়ার কি লিখিব লাগিব উড এপিয়ার কি লিখিব লাগিব উড এপিয়ার লিখিব লাগিব সো নিশ্চয় বুঝি পাইছে এইটো কি লিখিম হি সেড দ্যাট হি উড এপিয়ার ইন দি এক্সামিনেশন দ্য ফলোয়িং ইয়ার সো নিশ্চয় টেন্সখিনি আপনাদের বুঝি পালে মই আৰু এবাৰ আপোনালোকক পঢ়ি দিছো অর্থাৎ কারেকশনখিনি কেতিয়াবা হয়তো বুজি নাপাবও পাৰে লিখা বস্তুখিনি অস্পষ্ট হৈ থাকে কেতিয়াবা যিয়ে নহওক হি ৱেণ্ট আউট আফটাৰ হি হেড ব্লকড দ্য ডোৰ তাৰপিছত মেনি পিপুল ৱেৰ কিল ইন দ্য ৱাৰ লাষ্ট ইয়াৰ হেভ ইউ এভাৰ ৰেড ৱাৰ এণ্ড পিচ তাৰপিছত উই হেভ নট চিন হিম চিন্স লাষ্ট মান্থ এগেইন ডু ইউ ৱাশ্ব ইয়ৰ হেণ্ডছ বিফৰ ইউ টেক ইউৰ মিলছ আকৌ দিচ পেপাৰ এপিয়াৰ্ছ টুৱাইচ উইকলি নেক্সট হল দ্য ৱৰ্ক ৱাজ কমপ্লিটেড লাষ্ট নাইট এগেইন লাষ্ট ওৱান হি সেড দ্যাট হি উড এপিয়ার ইন দি এক্সামিনেশন দ্য ফলোয়িং ইয়ার ওকে নিশ্চয় এইখানে বুঝি পালে এবার মানে কোয়েশ্চেন্স খিনি করে দিম বোর্ড স্পেস নাই যার কারণে উপর টেন্স খিনি মানে মুছি দিছো গতি এবার কোয়েশ্চেন্স খিনি আপনাদের চাব সাডেন টেস্টর কোয়েশ্চেন্স অর্থাৎ এইচএস ক্যান্ডিডেটর কারণে মই এই পরীক্ষাটা পাতিছিল গতি নিশ্চয় আপনাদের চাই আছে এবার প্রথম সেন্টেন্সটি হল কোয়েশ্চেন্সর দিস ডগ বাইট স্ট্রেঞ্জার্স কোয়েশ্চেন্স বলে কোয়ার লগে লগে আমি কি করব লাগবে এই মানে যেটা অবজেক্ট আছে তাক সাবজেক্ট বনাব লাগবে গতি এই সরু সেন্টেন্সত আমি জানো দিস ডক্টর সাবজেক্ট বাইট কি ভার্ব ভার্বর পিছনে কি থাকে অবজেক্ট থাকে গতি কি হব স্ট্রেঞ্জার্স হল অবজেক্ট স্ট্রেঞ্জার্সক আগত আনিল ওকে স্ট্রেঞ্জার্স আগত আনিল স্ট্রেঞ্জার্সটি কি প্লুরাল ফর্মত আছে যার কারণে কি আইব প্লুরাল ফর্ম থাকার কারণে কি আইব স্ট্রেঞ্জার্সর লগত প্রেজেন্ট টেন্সত আর আহিব কি আহিব আর আহিব স্ট্রেঞ্জার্স আর তারপর কি ভার্বর পাস্ট পার্টিসিপল বাই বিট বিটেন লিখিব লাগিব স্ট্রেঞ্জার্স আর বিটেন বাই দিস ডগ কি হব দিস ডগ হব একটু বেশি বয়স হয়ে গেল অ্যাক্টিভত আসলে নেক্সট সেন্টেন্স হল মেরি ওয়াজ গিভেন এ ডল বাই মাদার অর্থাৎ ই পেশি বয়সত আছে আর যদি পেশিবত থাকে তেতিয়া আমি কি করো বাইটো কেনসেল করব বা কাটি দিব লাগিব বাই পিছত যদি অবজেক্ট থাকে তাক সাবজেক্ট বনাম ওকে আর ইয়াতে যদি ওয়াজ আছে মানে এই সিম্পল পাস্ট টেন্সত আছে যার কারণে কি গুছি যাব বাই গুছি যাব আর ওয়াজ গুছি যাব গতি বাই পিছত মাদার আছে ইয়াক সাবজেক্ট বনালো মাদার আগত আহিল আর যেহেতু ওয়াজ গিভেন আছে গতি ভাবটো পাস্ট টেন্সত ইউজ করলো গতি মাদার গেট তাৰপিছত চাবজেক্টটো অবজেক্ট বনাম ইয়াত চাবজেক্ট কি হৈছে মেৰি হৈ আছে অবজেক্ট কি হ'ব মেৰি গতিকে মাদাৰ গেট মেৰি এডল নিশ্চয় বুজি পালে ই বেছি ভইচত আছিল ইয়াক আমি কি কৰিলোঁ এক্টিভ ভইচত লিখিলোঁ এইবাৰ আই এম এষ্টনিছ এট হিজ এট হাৰ কণ্ডাক্ট এই চেণ্টেন্সটো কিহত আছে এম এষ্টনিছ আছে কাৰণে প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে আৰু পেছিভত আছে কিহত আছে পেছিভত আছে আৰু যেহেতু এষ্টনিছ আছে এষ্টনিছ থাকিলে বাই প্ৰিপজিচন নাহে কি আহিব এক প্ৰিপজিচন আহে যাৰ কাৰণে ই পেছিভ ভইচত থকা চেণ্টেন্স ইয়াক আমি এক্টিভ কৰিম হাৰ কণ্ডাক্টটো হ'ল অবজেক্ট ইয়াক আগত আনিলোঁ এক্টো নোহোৱা হৈ যাব গতিকে হাৰ কণ্ডাক্ট আনিলোঁ হাৰ কণ্ডাক্ট লিখি আমি ভাৰ্ব লিখিম ভাৰ্বটোতো এষ্টনিছ আছে গতিকে এম এষ্টনিছ মানে এইটো প্ৰেজেণ্ট টেন্সত আছে যাৰ কাৰণে কি লিখিব লাগিব এষ্টনিছ লিখিম এইবাৰ চাব লাগিব কি হাৰ কণ্ডাক্ট যেহেতু প্ৰেজেণ্ট ইনডিফিনিট টেন্স হাৰ কণ্ডাক্টটো কি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ বুজি এষ্টনিছ লিখিলে নহ'ব কি লিখিব লাগিব এষ্টনিছেছ কি লিখিব লাগিব এষ্টনিছেছ ওকে হাৰ কণ্ডাক্ট এষ্টনিছেছ কি মি আই অবজেক্ট কি হ'ব মি হাৰ কণ্ডাক্ট এষ্টনিছেছ মি এক্টিভ ভইচ হৈ গ'ল এইবাৰ দ্য লেডি হেল্পছ দ্য পোৰ এইটো এটা চেণ্টেন্স য'ত আপুনি লিখিবলৈ পাইছে দ্য লেডিৰ ছাবজেক্ট হেল্পটো হ'ল ভাৰ্ব দ্য পোৰ অবজেক্ট এইবাৰ পোৰক আমি ছাবজেক্ট বনালোঁ আৰু ইয়াতে দ্য পোৰ ৱৰ্ডটো কি মানে যিকোনো এজন দুখীয়া মানুহক বুজোৱা নাই গোটেই দুখীয়া জাতিটোক বুজাইছে যাৰ কাৰণে ইয়াক পেছিভ কৰিবলৈ যিহেতু প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে পোৰৰ লগত কি লিখিব লাগিব আৰ লিখিব লাগিব
এই এনেকুৱা ক্ষেত্ৰত আমাৰ ষ্টুডেণ্টক কেতিয়াবা ভুল কৰা দেখা পোৱা যায়, গতিকে দা পৰৰ লগত ইজ লিখি দিয়ে। উইল ইজ লিখিলে নহ'ব, ইয়াত এডজেক্টিভ আৰু ক্লাছ বুজাইছে, যাৰ কাৰণে বিভাগটো কি আহিব, প্লুৰেল ফৰ্মত আহিব। দা পৰ আৰ হেল্প, এইচ চি এল টি ই ডি, হেল্প বাই দা লেডি। নিশ্চয় বুজি পাইছে, এইখিনি একেবাৰে সহজ, ই পেছিভ ভইচ হৈ গ'ল। নেক্সট চেণ্টেন্সটো আছে আপোনাৰ, হুৱেন ৱাজ ইয়োৰ ৱাচ, হুৱেন ৱাজ ইয়োৰ কাৰ ৱাচড। অকে, নিশ্চয় দেখিবলৈ পাইছে, হুৱেন ৱাজ ইয়োৰ কাৰ ৱাচড, এই চেণ্টেন্সটো পেছিভ ভইচত আছিল, ৱাজ ৱাচড আছে আৰু পাষ্ট ইনফিনিট টেন্সত আছে। আৰু কোৱা হৈছে হুৱেন ৱাজ ইয়োৰ কাৰ ৱাচড, আপোনাৰ কাৰটো কেতিয়া ধোৱা হৈছিল, নিশ্চয় কাৰ দ্বাৰা, যাতে বাই আৰু তাৰ অবজেক্ট নাই, আপোনাৰ কাৰটো আপোনাৰ দ্বাৰাই হ'ব, গতিকে বাই ইউ ইয়াতে আমি ধৰি ল'লোঁ, গতিকে কি হ'ব, বাই ইউ ইয়াতে আছে বুলি ধৰিছোঁ। ইয়াক আমি কি কৰিম এতিয়া, ইয়াক আমি এতিয়া এক্টিভ কৰিম, গতিকে এক্টিভ কৰাৰ কাৰণে বাই গুচি যাব আৰু হুৱেনটো থাকিবই, গতিকে হুৱেন লিখিলোঁ। তাৰপিছত যিহেতু ৱাজ আছে, যেতিয়া পেছিভ ভইচত ৱাজ থাকিব, তেতিয়া আমি কি কৰিম, এক্টিভ ভইচত ডিডৰ ব্যৱহাৰ কৰিম, কি ব্যৱহাৰ কৰিম, ডিড ব্যৱহাৰ কৰিম। গতিকে হুৱেন ডিড ইউ, হুৱেন ডিড ইউ ৱাচ ইয়োৰ কাৰ, কি হ'ব, ৱাচ ইয়োৰ কাৰ। অ'কে, হুৱেন ডিড ইউ ৱাচ ইয়োৰ কাৰ। এইবাৰ এফ নম্বৰত আহিল কি, যে ইনডিচিপ্লিন শ্বুড নট বি এনকাৰেজ, ইনডিচিপ্লিন শ্বুড নট বি এনকাৰেজ। এই চেণ্টেন্সটো একেবাৰে মানে কমন চেণ্টেন্স, প্ৰায় পৰীক্ষাত আহি থাকে, যিটোত আপোনালোকে দেখিবলৈ পাইছে যে পেছিভত আছে, শ্বুড আছে আৰু বি আছে, আৰু আগৰ চেণ্টেন্সটো দিছে নাই কি নাই, ইয়াতে বাই নাই, গতিকে বাইটো আমি ধৰি ল'ম, বাই ওৱান ধৰি ল'ব পাৰোঁ, বাই আজ ধৰি ল'ব পাৰোঁ, ধৰা হওক বাই আজ ধৰিলোঁ, গতিকে ইনডিচিপ্লিন শ্বুড নট বি এনকাৰেজ বাই আজ। ইয়াক তেতিয়া আমি এক্টিভ কৰিম, বাই গুচি যাব, আজটো ছাবজেক্ট কৰিলোঁ, উই লিখিলোঁ, শ্বুড আছে লিখিলোঁ, নট আছে লিখিলোঁ, উই শ্বুড নট, তাৰপিছত ভাৰ্বটো প্ৰেজেণ্ট টেন্সত হ'ব, ভি লিখিব নালাগে, কাৰণ যেতিয়া শ্বুড উড কেন কুড মে মাইট আদি থাকে, তেতিয়া আমি বেছি ভইচত ভি লিখোঁ, গতিকে এক্টিভ যিহেতু কৰিম, গতিকে ভি উঠি যাব, উই শ্বুড নট এনকাৰেজ ইনডিচিপ্লিন, কি লিখিম, ইনডিচিপ্লিন, উই শ্বুড নট এনকাৰেজ ইনডিচিপ্লিন, এক্টিভ ভইচ হৈ গ'ল। নেক্সট জি নম্বৰত লিখিম, অৰ্থাৎ স্পেচ কমি গৈছে, যাৰ কাৰণে আৰু এটা চেণ্টেন্স মই গুচি দিব লগা হৈছে। চ' জিত আছে হু ৰোড দ্য গীতাঞ্জলি, অ'কে, হু ৰোড দ্য গীতাঞ্জলি, হু ৰোড দ্য গীতাঞ্জলি, গীতাঞ্জলি কোনে লিখিছে, গীতাঞ্জলি, নিশ্চয় গীতাঞ্জলি কোনে লিখিছিল, যাতে আপোনালোকে নহয়, ৰবীন্দ্ৰনাথ ঠাকুৰে লিখিছিল, আৰু গীতাঞ্জলি পুথিখনৰ কাৰণে ৰবীন্দ্ৰনাথ ঠাকুৰে কি পাইছিলে, নবেল প্ৰাইজ পাইছিল 1913ত। এইটো নিশ্চয় আপোনালোকে জানে, গীতাঞ্জলি পুথিখন কোনে লিখিছিল, ৰবীন্দ্ৰনাথ ঠাকুৰ, আৰু 1913ত 1913 চনত গীতাঞ্জলি পুথিখন লিখাৰ কাৰণে তেখেতে কি নবেল প্ৰাইজ পাইছিল, ৱৰ্ল্ডৰ হাইষ্ট অনাৰ। চ' হু ৰোট গীতাঞ্জলি, বাৰু সেইটো বেলেগ কথা, হু থকা চেণ্টেন্সত যেতিয়া আমি বেছি ভইচ কৰোঁ, তেতিয়া আমি বাই হোম লিখোঁ, একেবাৰে চিম্পলি মই কৈ দিছোঁ, কাৰণ আগতে আপোনালোকে জানে আৰু ভইচ চেঞ্জ সম্পৰ্কে বহুত ভিডিঅ' আপোনালোকক দিয়া হৈছে, যিয়ে নহওক বাই হোম, আৰু যিহেতু ৰোট আছে পাষ্ট টেন্সত, গতিকে ৱাজ আহিব, তাৰপিছত ছাবজেক্টটো কি, দ্য গীতাঞ্জলি লিখিলোঁ, বাই হোম ৱাজ দ্য গীতাঞ্জলি, তাৰপিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপেল ৰাইট ৰোট ৰিটেন হৈ গ'ল, গতিকে বাই হোম ৱাজ দ্য গীতাঞ্জলি ৰিটেন, ই পেছিভ ভইচত হৈ গ'ল। এতিয়া নেক্সট এণ্ড দ্য লাষ্ট ওৱান, ই ডু ইউ টেক টি ইন দ্য মৰ্ণিং, এইটো মুছা গৈছিলে চেণ্টেন্সটো মই লিখি দিছোঁ, ডু ইউ টেক টি ইন দ্য মৰ্ণিং, অ'কে, ডু ইউ টেক টি ইন দ্য মৰ্ণিং, এই চেণ্টেন্সটো ইয়াত আছে ইণ্টাৰোগেটিভত আছে, ইয়াৰ অবজেক্টটো কি, টি, গতিকে আমি টি কি কৰিলোঁ, আগত আনিলোঁ, আৰু যিহেতু এইটো ইণ্টাৰোগেটিভত, আৰু যেতিয়া দু ভাৰ্বেৰে কোনো কুৱেশ্যন কৰা হয়, তেতিয়া এই প্ৰেজেণ্ট ইনডিফিনিট টেন্সত থাকে, আৰু ইয়াক পেছিভ কৰিবলৈ আমি কি, আমি যেতিয়া লিখিম, তেতিয়া এম বা ইজ বা আৰ আগত আহিব, টিৰ লগত কি আহিব, ইজ আহিব, গতিকে ইজটো আগত আনি দিলে হওক, কাৰণ অক্সিলি বা বিভাগ যেতিয়া থাকে, তেতিয়া চেণ্টেন্সৰ আগত লিখি দিলে সি কি হৈ যায়, ইণ্টাৰোগেটিভ হৈ যায়, গতিকে ইজ টি টেক টু টেকেন, ইজ টি টেকেন বাই ইউ ইন দ্য মৰ্ণিং, ইন দ্য মৰ্ণিং। চ' নিশ্চয় মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আপোনালোকে বুজি পাইছে, অৰ্থাৎ ছাডেন টেষ্ট এটা পাতিছিলোঁ আৰু ষ্টুডেণ্টক মানে কৰিবলৈ দিয়া হৈছিল, গতিকে তেওঁলোকে যি টেষ্ট দিলে, টেষ্ট দিয়াৰ পিছত মই গোটেই মানে টেন্স আৰু ভইচ চেঞ্চখিনি মই বুজাই দিলোঁ, যিয়ে নহওক
आज भिडिओ अपने अलग देखने पासे मोर एट ला अलग डिस्टार्ब कर गए अपने निश्चय क्षमा कर दी और निश्चय बुझी लो सो ला बुझी नपाय ना क्वेश्चन शेष हम गति के गोटेखि कथा मैं अपना एक्सप्लेन कर दिलो एबार एन्सार खि मैं एबार पढ़ी दीस अर्थात स्टैंडर्स आर बिटेन बाय हिज डॉग मदर गेट मेरी ए डॉल हर कंडक्ट एस्टोनिशेस मी द पोर आर हेल्प्ड बाय द लेडी व्हेन डिड यू वॉश योर कार वी शुड नॉट एनकरेज इंडिसिप्लिन बाय होप वॉज द गीतांजलि रिटेन इज बी टेकन बाय यू इन द मॉर्निंग सो এইখিনিতে আজি ভিডিওটো শেষ কৰিলোঁ আপোনালোকে চাই থকাৰ কাৰণে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ।